Hi guys, welcome back again to my new vlog. পিঠাগুড়িৰ ৰুটি যদিও মোৰ চেনেলত আগতে দিয়া আছে তথাপি মোৰ এগৰাকী বান্ধৱীয়ে মোক মেছেজ কৰি সুধিছিলে বুলি কেনেকৈ বনাইছা আকৌ এবাৰ ভালকৈ দেখাব লাগে সেইভাবে মই আজি আকৌ বনাবলৈ লৈছো পিঠাগুড়িৰ ৰুটি বনাবলৈ মই লৈ লৈছো আঢ়ৈ চাউল মানে পাউডাৰ দিয়া যিবিলাক সৰকাৰি চাউল দিয়ে তেনেকুৱা চাউল লৈছো চাউলখিনি মই আধা ঘণ্টামান পানীত তিয়াই থৈ দিছিলোঁ এতিয়া ভালকৈ ধুই সাফা কৰি পানী নিগৰাই লৈছোঁ পানী নিগৰাই চাউলখিনি মই কটনৰ কাপোৰ এখনত ভালকৈ মেলি দিছোঁ পোন্ধৰ মিনিট মান পিছত পানীখিনি শুকাই আহিব এতিয়া চাউলখিনি একেবাৰে জৰজৰীয়া হৈ গৈছে এতিয়া মই এইখিনি মিক্সিত খুন্দি লম এটা পাত্ৰত মই জোখমতে পানী গৰম কৰি লম দি দিছোঁ জোখমতে নিমখ পানীখিনি একদম ভালকৈ উতল আহিব লাগিব এয়া ভালদৰে পানীখিনি ফুটি আহিছে এতিয়া ইয়াত লাহে লাহে পিঠাগুড়ি যোগ কৰি দিম একেবাৰতে দি নিদিব লাহে লাহে দিব লাগে এয়া আৰু অকমান পিঠাগুড়ি লাগিব এইখিনি এতিয়া বহুত গৰম হৈ আছে অকমান ঠাণ্ডা হোৱাৰ পিছত ভালকৈ মঠি লম পিঠাগুড়ি ছটিয়াই ছটিয়াই এনেকৈ ভালকৈ মঠি ডোটো ৰেডি কৰি ল'ব লাগিব
ৰুটি বনোৱা প্ৰায় হৈ গৈছে এতিয়া এইখিনি চেকি ল'ব লাগিব লাহে লাহে মই ৰুটিখিনি চেকি ল'ম পিঠাগুড়িৰ ৰুটি অকল মাংসৰ লগতহে খাবলৈ ভাল লাগে নহয় জানো খাই চাব আপোনালোকে যদি চব্জিৰ লগত ভাল পায় মই কিন্তু অকল মাংসৰ লগতহে খাই ভাল পাওঁ আপোনালোকেও বনাই ট্ৰাই কৰি চাব কেনেকুৱা লাগে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ